আজির ভিডিওটো অলপ বেলেগ ধৰণৰ ইমান দিনে যিবিলাক মই ভিডিও বনাইছিলো বিশেষকৈ যিবিলাক আউটডোর ভিডিও হেবিলাকৰ কথা বেলেগ হেবিলাক আগৰ দৰেই থাকিব এতিয়াও কিন্তু যিবিলাক ইনডোর ভিডিও কৰবাত বিশৃংখলভাৱে কাপোৰ পৰি আছে কৰবাত টেবুলখন যেনে তেনে ভাবে আছে বা পৰিৱেশবিলাক আপোনালোকে চাইছিলে ইমানৰ কবলৈ নাযাওঁ তো আজি যিটো ভিডিও আজি ভিডিওটো অলপ বেলেগ ধৰণৰ হৈছে আপোনালোকে দেখি নিশ্চয় গম পাইছে এতিয়াৰ পৰা যিবিলাক মই ইনডোর ভিডিও বনাম ঘৰৰ ভিতৰত যিবিলাক বনাম এই ষ্টুডিঅ'ত বনাম এইটো মই কেনেকৈ বনালোঁ ইয়াতে মোৰ কিমান খৰচ হ'ল নে কি হ'ল সেই বিষয়ে মই এতিয়া একো ক'বলৈ নাযাওঁ পৰৱৰ্তী মই কেতিয়াবা ক'ম বাৰু যদিহে আপুনি নতুনকৈ চেনেলটো চাই আছে তেন্তে ছাবস্ক্রাইব কৰি ৰাখিব পাৰে লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব পাৰে আৰু ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ ভিডিঅ' পাব তাৰ বেছি নকওঁ আজিলৈ এৰিছোঁ ধন্যবাদ।